ছাত্রছাত্রীসকল তোমালোকৰ আমি জেনেৰেল মেথছৰ কৰি আছিলোঁ ক্লাছ টেনৰ এক্সাৰচাইজ 9.1 আমাৰ ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ চেপ্টাৰটোৰ আমি কৰি আছিলোঁ। অলৰেডি আমি কুৱেশ্যন নম্বৰ 2লৈকে কৰি দিলোঁ। কুৱেশ্যন নম্বৰ 3টো কুৱেশ্যনটো বহুত দীঘল আছে, গতিকে মই লিখা নাই, তোমালোকে কিতাপত চাই ল'বা। চাই ল'লে তাত কি বুলি কৈছে যে এজনী ঠিকা কাম কৰা ছোৱালীয়ে ল'ৰা ছোৱালীৰ বাবে খেলিবলৈ এখন বাগিচাত দুখন শ্লাইড বনালে, শ্লাইড তৈয়াৰ কৰিলে, আৰু 5 বছৰ এখন কিমান কৰিলে 5 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ বাবে আৰু এখন ডাঙৰ ল'ৰা ছোৱালী 5 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ বাবে তাই কিমান শ্লাইডৰ উচ্চতা কিমান দিলে 1.5 উচ্চতাটো কিমান দিলে 1.5 আৰু কিমান হেলনীয়া কৰি ৰাখিলে তাই 30 ডিগ্ৰী কৰি ৰাখিলে। নেক্সট শ্লাইডখন কি কৰিলে ডাঙৰ ল'ৰা ছোৱালীৰ বাবে ওখ কৰিলে 3 মিটাৰ আৰু শ্লাইডখন কিমানকৈ ৰাখিলে হেলনীয়া কৰি 60 ডিগ্ৰী কৰি ৰাখিলে। এতিয়া আমি প্ৰতিটো ক্ষেত্ৰতে শ্লাইডৰ দৈৰ্ঘ্য, ইয়াৰ কাৰণে শ্লাইডৰ দৈৰ্ঘ্য উলিয়াব লাগিব, ইয়াৰ কাৰণে শ্লাইড, তাৰমানে ইয়াত এইটো ক্ষেত্ৰত আমি এচ চি উলিয়াব লাগিব, ইয়াত উলিয়াব লাগিব পি আৰ। আমি ডায়েগ্ৰাম একেটাতেও আঁকিব পাৰোঁ দুটালৈ, যদি দুটাত আঁকো আমি এনেকৈ কৰিব পাৰোঁ, একেটাতে আমি আঁকিব পাৰোঁ, একেটাতে যদি আঁকোৱে আমি এনেকৈ ধৰণে কৰি ল'ব লাগিব। এখন এইটো কাৰণে হ'ব সৰুটো ল'ৰা ছোৱালী, এখন হ'ব ডাঙৰ ল'ৰা ছোৱালী। এইটো 3 মিটাৰ আছে, এইটো দিয়া আছে 3 মিটাৰ, এইটো ইয়াৰ পৰা ইয়ালৈ এইটো 1.5, এইটো 30, 60। কথাটো একেই, আমি এইটো তাত চিংগুল চিংগুলকৈ কৰিব পাৰোঁ। তোমালোকে নামবিলাক ইয়াত দি ল'ব পাৰা, বেলেগ বেলেগ নাম দি লৈ কৰিব পাৰা, বা আমি এনেকৈও কৰিব পাৰোঁ, এইধৰণে কৰিব পাৰোঁ। মই কাৰণে দুটা ডায়েগ্ৰামেই দেখাইছোঁ, এইটোত বেছি সুবিধাও হয়, কিছু ক্ষেত্ৰত অসুবিধাও হয় তোমালোকৰ নামবিলাকৰ কাৰণে, বা আমি এইটোতে এই দুটাতে আমি কৰিম। এতিয়া এই দুটা কুৱেশ্যনতে আমি কেনেকৈ কৰিম, চাওক ডায়েগ্ৰামতে এইটো ডায়েগ্ৰাম নকৰোঁ, তোমালোকক মই আঁকি দেখাইছোঁ। প্ৰথমটো আছে আমাৰ 5 বছৰৰ তলৰ শিশুৰ বাবে, আমি লিখিম ইয়াত কিমান, 5 বছৰৰ তলৰ শিশুৰ আমি বাবে কৰিম, এইটো 5 বছৰ তলৰ শিশুৰ বাবে আমি কৰিম। আমি কি কৰিম, ধৰা হ'ল বি চি, কি হৈছে আমাৰ বি চি, বি চি শ্লাইডৰ উচ্চতা, বি চি হৈছে শ্লাইডৰ উচ্চতা, আৰু কি হৈছে আমাৰ এ চি শ্লাইডৰ এইটো আমাৰ দৈৰ্ঘ্য। তেতিয়া আমি এ বি চি এটা সমকোণী ত্ৰিভুজ, এ বি চি তেতিয়াহ'লে আমি কি কৰিম, সমকোণী ত্ৰিভুজটোৰ পৰা পাম যে এ বি চি সমকোণী ত্ৰিভুজৰ পৰা পাওঁ কি পাম, চাইন থাৰ্টিত কৰিব পাৰিম আমি, যিহেতু চাইনত কৰিম আমাৰ, যিহেতু আমাৰ এই লম্ব আৰু অতিভুজডালো লাগে, গতিকে আমি চাইনতে কৰিব লাগিব। চাইনত কৰিলে আমাৰ সুবিধা হ'ব, বি চি বাই এ চি, বি চি বাই এ চি, এডাল হৈছে আমাৰ পাৰপেণ্ডিকুলাৰ, এইফালে এডাল হৈছে হাইপোটেনাইজ, গতিকে পাৰপেণ্ডিকুলাৰ বাই হাইপোটেনাইজ, গতিকে বি চি বাই এ চি আমি পাই আহিছোঁ চাইন থাৰ্টি। চাইন থাৰ্টিটো আমি কিমান পাই আহিছোঁ, চাইন থাৰ্টি আমি জানো 1/2, গতিকে আমাৰ কিমান বি চি ভেলু, বি চি ভেলুটো তোমালোকৰ দিয়া আছে 1.5, এ চিটো আমি ফাইন কৰিম। গতিকে আমাৰ কিমান ল'লে, ক্ৰছ মাল্টিপ্লাই কৰিলে এ চি ইকুৱেল টু 2 × 1.5, দিছ ইজ ইকুৱেল টু 3.0, আল্টিমেটলি 3 আমি মিটাৰ পালোঁ। 3 মিটাৰ পোৱাৰ লগে লগে আমাৰ প্ৰথম শ্লাইডখনৰ দৈৰ্ঘ্যটো ওলাই গ'ল, দেয়াৰফৰ শ্লাইডৰ দৈৰ্ঘ্য কিমান, 3 মিটাৰ প্ৰথমটো কাৰণে পাই গ'লোঁ। আকৌ আমি কি কৰিম, নেক্সট আমি এই ডায়েগ্ৰামটোৰ কাৰণে কৰিম, আকৌ আমাৰ নেক্সট ডায়েগ্ৰামটোৰ কাৰণে কি আছে যে ডাঙৰ শিশুসকলৰ বাবে আমি লিখিম, এইটো কি এতিয়া কৰিম যে ডাঙৰ শিশুসকলৰ বাবে আমি এইটো কৰিম, ডাঙৰ শিশুসকলৰ বাবে আমি ধৰি ল'ম আকৌ আগৰ ধৰণে যে ধৰা হ'ল আৰ কিউ হৈছে আমাৰ কিমান, আৰ কিউ হৈছে আমাৰ শ্লাইডৰ
উচ্চতা আৰু আমাৰ কিমান হ'ব পিআর স্লাইডৰ দৈৰ্ঘ্য স্লাইডৰ দৈৰ্ঘ্য গতিকে পি কিউ আৰ সমকোণি ত্ৰিভুজটো পৰা পাওঁ পি কিউ আৰ সমকোণি ত্ৰিভুজৰ পৰা সমকোণি ত্ৰিভুজটোৰ পৰা পাওঁ সমকোণি ত্ৰিভুজৰ পৰা কি পাম যে ইয়াতো আমি চাইন ছিক্সটিতে কৰিব লাগিব চাইন ছিক্সটিত আমি কি পাম আৰ কিউ বাই পি আৰ গতিকে আমি চাইন ছিক্সটি জানো আমি ৰুট থ্ৰী বাই টু আৰ কিউ ভেল্যু আমাৰ দিয়া আছে কিমান দিয়া আছে তিনি মিটাৰ উচ্চতাটো পি আৰ এইটো আমি পি আৰটো ৰাখিম পি আৰ ৰাখিলে আমি ক্ৰছ মাল্টিপ্লাই কৰিলে আমাৰ কিমান হ'ব ক্ৰছ মাল্টিপ্লাই থ্ৰী পি আৰ ছিক্স ওলালে গতিকে আমি কিমান পালোঁ পি আৰ ইজ ইকুৱেল টু ছিক্স বাই ৰুট থ্ৰী পাম ছিক্স বাই ৰুট থ্ৰী পোৱাৰ লগে লগে আমি কি লিখিম এইটো ৰুট থ্ৰী এটা মাল্টিপ্লাই কৰি দিম পৰিমেয়কৰণ কৰি দিম গতিকে কিমান হ'ব আমাৰ ছিক্স ৰুট থ্ৰী বাই ৰুট থ্ৰী থ্ৰী গতিকে থ্ৰী ইনটু টু আমি কিমান পালোঁ টু ৰুট থ্ৰী এতেকে আমি কি পাওঁ কি লিখিম নেক্সট শ্লাইডৰ দৈৰ্ঘ্য শ্লাইডৰ দৈৰ্ঘ্য কিমান পালোঁ তোমালোকৰ টু ৰুট থ্ৰী মিটাৰ গতিকে আমি এখন শ্লাইডৰ দৈৰ্ঘ্য পালোঁ এখন শ্লাইডৰ দৈৰ্ঘ্য পালোঁ তোমালোকে কৰি চাবা এইটো ডায়াগ্ৰামটো কৰি চাবা নেক্সট তোমালোকৰ মই কুৱেশ্যন নাম্বাৰ ফ'ৰ আৰম্ভ কৰিম নেক্সট তোমালোকৰ কুৱেশ্যন নাম্বাৰটো আছে কিমান কুৱেশ্যন নম্বৰ ফ'ৰ এটা স্তম্ভৰ পাদবিন্দুৰ পৰা থাৰ্টি মিটাৰ আঁতৰত ভূমিত থকা এটা বিন্দুৰ পৰা স্তম্ভৰ শিখৰ উঠনকোণ কিমান ডিগ্ৰী 30 ডিগ্ৰী আৰু স্তম্ভটোৰ উচ্চতা নিৰ্ণয় কৰিব লাগে আমাৰ কি আছে ডায়েগ্ৰামটো এইটো দিয়া আছে এইটো 90 ডিগ্ৰী ইয়াৰ উঠনকোণ এটা পাদবিন্দুৰ পৰা আমাৰ কিমান আছে 30 মিটাৰ আছে ইয়াৰ পৰা ইয়াৰে দূৰত্ব কিমান দিয়া আছে আমাৰ 30 মিটাৰ আৰু ইয়াৰ উঠনকোণলৈ ওপৰত যাব গতিকে কিমান ডিগ্ৰী দিয়া আছে আমাৰ 30 মিটাৰ আমি উলিয়াব লাগে কি স্তম্ভটোৰ উচ্চতা মানে আমাৰ কিমান ডি চি উলিয়াব লাগে বি চি উলিয়াবলৈ যাওঁতে তোমালোকৰ এইটো এডাল দিয়াই আছে গতিকে এডাল আছে তোমালোক ভূমি এডাল হৈছে লম্ব গতিকে আমি টেন থিটাৰ পৰা টেনৰ পৰা আমি খুব সহজে উলিয়াব পাৰিম টেনৰ আমি লম্ব বাই ভূমি জানোৱেই টেন 30 ডিগ্ৰী গতিকে আমি এইটো অংকটো আমি লিখিম আমি কৰিম চাবা তোমালোকৰ এতিয়া প্ৰথমতে কি লিখিম ধৰা হ'ল ধৰা হ'ল বি চি ইয়াত কি হৈছে তোমালোকৰ বি চি স্তম্ভটোৰ উচ্চতা বি চিটো হৈছে স্তম্ভটোৰ উচ্চতা এ বি তোমালোকৰ কি এ বিটো কি হ'ব তোমালোকৰ স্তম্ভটোৰ পাদবিন্দুৰ পৰা মাটিত থকা দূৰত্ব কিমান 30 মিটাৰ এইটো আমি লিখি দিম স্তম্ভটোৰ পাদবিন্দুৰ পৰা মাটিত থকা দূৰত্ব 30 মিটাৰ এতেকে আমি কি কৰিম এ বি চি এটা সমকোণী ত্ৰিভুজ গতিকে আমি কি কৰিম এ বি চি সমকোণী ত্ৰিভুজটোৰ পৰা পাওঁ কি পাওঁ আমি টেন থাৰ্টি ইজ ইকুৱেল টু বি চি বাই এ বি চি বাই এ বি লম্ব বাই ভূমি এডাল আমাৰ পাৰপেণ্ডিকুলাৰ এডাল আমাৰ বেছ গতিকে কি কৰিম আমি টেন থাৰ্টি জানোৱেই আমি কিমান ওৱান বাই ৰুট থ্ৰী বি চি ভেলু আমাৰ দিয়া নাই এ বি ভেলু আমাৰ কিমান দিয়া আছে 30 গতিকে আমি ক্ৰছ মাল্টিপ্লাই কৰি দিম বি চি যোগেদি কিমান হ'ব তোমালোকৰ 30 বাই ৰুট থ্ৰী
যদি আমি কৰি গলে কিমান হ'ব, ৰুট থ্রি এটাই ৰেচনেলাইজ পৰিমেয়কৰণ কৰিলে ৰুট থ্রি এটা তলে পূৰণ কৰি দিম, ৰুট থ্রি ৰুট থ্রি দিছ থাৰ্টি ৰুট থ্রি বাই ৰুট থ্রি ৰুট থ্রি থ্রি দিছ টেন টেন ৰুট থ্রি টেন ৰুট থ্রি ওলাই গ'ল। আমি তাৰ পৰ স্তম্ভটোৰ উচ্চতা কিমান টেন ৰুট থ্রি মিটাৰ আমি এইটো পাই গ'লোঁ গোটেইখিনি। বেছি সহজ নহয়, খালি তোমালোকে এই বস্তুটো জানিব লাগিব, খালি ডায়াগ্ৰামটো খুব সহজে কৰিব ধুনীয়াকৈ পাৰিব লাগিব। ইয়াৰ পিছত তোমালোকৰ মই কুৱেশ্যন নাম্বাৰ ফাইভটো কৰিম। ঠিক আছে, তোমালোকৰ কুৱেশ্যন নাম্বাৰ ফাইভ, কুৱেশ্যন নাম্বাৰ ফাইভটো কি কৈছে যে ভূমিৰ ওপৰত আমাৰ যেতিয়া এইটো ডায়াগ্ৰামটো আমি কিতাপটোৰ প্ৰশ্ন কিতাপত চাই লবা, তোমাৰ কুৱেশ্যন নাম্বাৰ ফাইভটো ফাইভটো যে ভূমিৰ ওপৰত ছিক্সটি মিটাৰ আছে, ভূমিৰ ওপৰৰ পৰা আমাৰ কিমান আছে এইটো ছিক্সটি মিটাৰ উচ্চতাত চিলাৰ এখন উভি আছে, ইমান দূৰত ইয়াৰ পৰা ইয়াতে ওপৰত চিলাৰ চিটো ধৰি লওক চিলাখন ইয়াৰ ওপৰৰ পৰা ইয়াত ছিক্সটি মিটাৰ উচ্চতাত আমাৰ চিলাখন উৰি আছে। চিলাখনৰ লগত সংলগ্ন সূতাডাল সূতাডাল ভূমিৰ পৰা এটা বিন্দুত অস্থায়ীভাৱে গাঁঠি দিয়া হ'ল, আমি গাঁঠি দিলোঁ গাঁঠি ভূমিৰ লগত সূতাডালৰ হেলনীয়া আমাৰ কিমান ডিগ্ৰী কোণ কৰিছে আমাৰ ছিক্সটি ডিগ্ৰী। এইডাল ধৰি লওক ইয়াৰ পৰা আমি ৰছীডাল এনেকৈ টানি দিলোঁ, এনেকৈ বান্ধি লওঁ, চিলাখন আছে এইখন চিলা আমি ৰছীডাল ইয়াত বান্ধিলোঁ, এইটো কিমান কিমান ডিগ্ৰীত আছে আমাৰ এইটো ছিক্সটি ডিগ্ৰী আছে। সূতাডাল ঢিলা নহয় বুলি ধৰি লওঁ, সূতাডালৰ দৈৰ্ঘ্য এইডাল ঢিলা নহয় বুলি ধৰি লৈ আমি এই সূতাডালৰ আমি দৈৰ্ঘ্যটো আমি উলিয়াব লাগে, সূতাডালৰ দৈৰ্ঘ্য ধৰি লওক এ চিডাল হ'ব আমাৰ সূতাডালৰ দৈৰ্ঘ্য আৰু বি চি হ'ব কি আমাৰ চিলাখনৰ উচ্চতা, এইখন ভূমিৰ পৰা চিলাখনৰ উচ্চতা যিহেতু আমাৰ উলিয়াব লাগে, এইটো এইটো উলিয়াব লাগে, এডাল লম্ব এডাল এডাল উলিয়াব লাগে কৰ্ণ, লম্ব বাই কৰ্ণ লম্ব বাই অতিভুজ তাৰমানে পাৰ্পেণ্ডিকুলাৰ বা হাইপটেনাইজ হ'লে আমি কি কৰিব পাৰিম, আমি চাইনত কৰিব লাগিব অংকটো। এতিয়া চাবা তোমালোকে চাইনত আমি অংকটো কৰিম, চাইনত কৰিম প্ৰথমতে আমি কি লিখিম যে ধৰা হ'ল ধৰা হ'ল ধৰা হ'ল কি হৈছে আমাৰ ধৰা হ'ল এ চি কি হ'ব আমাৰ সূতা সূতাডালৰ সূতাডালৰ দৈৰ্ঘ্য আমি ধৰি লৈ সূতাডালৰ দৈৰ্ঘ্য আৰু বি চি কি হ'ব আমাৰ বি চিটো কি আছে আমাৰ চিলাখনৰ চিলাখন ভূমিৰ পৰা উচ্চতা আৰু এইটো কিমান দিয়া আছে তোমালোকৰ থাৰ্টি মিটাৰ অঁ থাৰ্টি মিটাৰ নহয় এইটো তোমালোকৰ কিমান দিয়া আছে এইটো ছিক্সটি মিটাৰ ছিক্সটি মিটাৰ দিয়া আছে। গতিকে আমি এইটো ত্ৰিভুজ পালোঁ সমকোণী ত্ৰিভুজ, গতিকে আমি তাৰ ওপৰত লিখিম যে এ বি চি সমকোণী ত্ৰিভুজটোৰ পাওঁ আমি কিয় কিহত কৰিম এইটো চাইনত কৰিম চাইন ছিক্সটি চাইন ছিক্সটি আমি কিমান পাওঁ বি চি বাই এ চি বি চি বাই এ চি চাইন ছিক্সটি কিমান ৰুট থ্রি বাই টু গতিকে আমাৰ এইটো ছিক্সটি দিয়া আছে অলৰেডি এ চি ক্ৰছ মাল্টিপ্লাই কৰিম ক্ৰছ মাল্টিপ্লাই কৰিলে কিমান হ'ব ৰুট থ্রি এ চি ওৱান টুৱেণ্টি গতিকে এ চি যোগেলে আমি কিমান পাম ওৱান টুৱেণ্টি ৰুট থ্রি এইটোকে আমি কৰিলে কিমান পাম ওৱান টুৱেণ্টি ৰুট থ্রি ইনটু ৰুট থ্রি গতিকে কিমান পাম আমি ওৱান টুৱেণ্টি ৰুট থ্রি ৰুট থ্রি থ্রি ফৰ্টি ফৰ্টি পালোঁ কিমান কিমান পালোঁ আমি ফৰ্টি ৰুট থ্রি ফৰ্টি এ চি মানে কি আছিলে আমাৰ এ চি মানে আছিলে সূতাডালৰ দৈৰ্ঘ্য এতিয়াৰপৰ সূতাডালৰ দৈৰ্ঘ্য আমাৰ কিমান ফৰ্টি ৰুট থ্রি মিটাৰ। নেক্সট তোমালোকৰ অলৰেডি আমি কুৱেশ্যন নম্বৰ ফাইভলৈ কৰিলোঁ, ইয়াৰ নেক্সট খণ্ডত মই তোমালোকৰ কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা আকৌ আৰম্ভ কৰিম। খালি এইখিনি বস্তু কৰিবলৈ যাওঁতে এটা কথাই চাবা তোমালোকে ডায়াগ্ৰামটো ফুলি ধুনীয়াকৈ ডায়াগ্ৰামটো কমপ্লিট ধুনীয়া ভাল হ'ব লাগিব আৰু তোমাৰ একুৰেট যদি ডায়াগ্ৰামটো আঁকিব পৰা তোমালোকে এইটো নিজে উলিয়াব পাৰিবা। খালি ডায়াগ্ৰামটোৰ পিছত কোনটো কি উলিয়াব লাগে তোমালোকে এটা নিজে ধুনীয়াকৈ এটা
কনসেপ্ট লৈ লবা।